Guwahati paying guest house or Gotigolota Boyankor Cotona on camera, Goraki Satria, Basilole, Gibon or Soram Ponta. Video color hoite tia, Gothapati, a silpremicor hoite or tenete, Gibon or Soram Bad Basilole, Goraki Satria. On call, Juboti Ratmohotia. Premikok video call kori, Soram Pot Basilole, nursing or Satria. তাই actually কোনোবা নিজৰ বয়ফ্ৰেণ্ডৰ লগত থাকে কাইজা লাগিছে লাগি কিনে মানে বয়ফ্ৰেণ্ডক ভিডিঅ' কলত থৈছে থৈ কিনে তাই মানে এডাল হেৰি গা ধোৱা কিবা এডাল ৰছি আছিলে হেডাল এডি মানে হে কাপোৰ থোৱা হেৰি তাতে লৈ কিনে তাই তাতে মানে সুসাইড কৰিছে মানে বয়ফ্ৰেণ্ড ভিডিঅ' কলত আছিলে হেতু সময়ত পশ্চিমবংগৰ আলিপুৰদুৱাৰত ঘৰ যুৱতীৰ প্ৰেমিকু আলিপুৰদুৱাৰৰে প্ৰেমিকৰ হৈতে লগা সংঘাতৰ বাবে দেওবাৰে বিয়লি চৰম পথ বাছি ললে শর্মিষ্ঠা ঘোষে পুলিশে যদি ভাল তদন্ত কৰিব পাৰে তেনহলে আমি চাওঁ যে কোন বয়ফ্ৰেণ্ড আছে তার নাম কি হেতু আমাৰ লাগে যে কোন জাগাৰ কি কি ঠিকানা এটো পালে আমি খুব ভাল পালো তাতে যে কাজিয়াটো যে হৈছিলে এটো বলে কাজিয়া হৈয়ে থাকে উলুবাৰীৰ হৰবালা পঠৰে পেইং গেষ্টত থাকি ব্ৰহ্মপুত্ৰ নার্সিং ইনষ্টিটিউটত পঢ়িছিল শর্মিষ্ঠাই পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকাৰ মাজতে প্ৰেমিকৰ হৈতে আৰম্ভ হৈছিল সংঘাত দেওবাৰেও শর্মিষ্ঠাৰ হৈতে ফোনতে কাজিয়া লাগিছিল প্ৰেমিকৰ বারম্বার সংঘাতত অতিষ্ঠ হৈ পৰা শর্মিষ্ঠাই বিয়লিৰ ভাগত বাছি ললে চৰম পথ আলিপুৰ দুৱাৰত থকা প্ৰেমিকলৈ ভিডিঅ' কল কৰি বাথৰুমত সোমাল শর্মিষ্ঠা ভিডিঅ' কল চলি থাকোঁতেই বাথৰুমত উলমি থকা কাপোৰ মেলা ৰছিৰে আত্মহত্যা কৰিলে ইটো মোৰ ক্লাছমেট হয় তো এজ এ বেচমেট তো কনভার্সেশন হৈ আছিলে আৰু বহুত দিনৰ পৰা সি কলেজত যোৱা নাই তো দুই তিনি দিন আগৰ মোক কল কৰিছিলে তো মইতো কৈছোঁ যে মানে ঠিক আছে এনেকুৱা এনেকুৱা এক্সাম আহি আছে সি তো এক্সাম ৰিলেটেড ডিছকাশ্যন হৈছিলে চ' কালি গধূলিলৈকে তই সিক এটা মই কল কৰিছিলোঁ তো সিৰ মানে ফোন বিজি আছিলে তেতিয়া মই কৈছোঁ যে ঠিক আছে মানে তুমি ফ্ৰী হৈ মোক কল কৰি দিবা এক্সাম ৰিলেটেড এটা আপডেট আছে টেক্সট দিছিলোঁ বয়ফ্ৰেণ্ড আছিলে এইটোতো মানে চবেই জানে এইটো মই জাষ্ট এজ এ বেটচমেট বিকজ মোৰ লগত তো কনভাৰ্চেশ্যন অনলি খালি কলেজ আৰু কলতেই হয় ইতিমধ্যে আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে মৃতদেহ ঘটনাস্থলীত উপস্থিত হয় পৰিয়ালৰ লোকো প্ৰেমৰ সংঘাতৰ বাবে যুৱতীয়ে চৰম পথ বাছি লোৱা এনে ঘটনাই হতচকিত কৰিছে বহুজনক যাওঁ বুলিয়ে চিৰদিনৰ বাবে শর্মিষ্ঠা ঘোষ আঁতৰি যোৱা ঘটনাক সহজভাৱে ল'ব পৰা নাই কোনেও ঋতিক কৌশিকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট